সমগ্ৰ ৰাজ্য বানৰ কবলত নলবাৰীটো অব্যাহত আছে বানৰ বিভীষিকা নলবাৰী জিলাৰ বান বিধ্বস্ত অঞ্চলত বান সাহায্য প্ৰদান ৰাইজৰ দলৰ নলবাৰী জিলাৰ বৰক্ষেত্ৰী সমষ্টিৰ অন্তৰ্গত বৰভাগ কালাগ অঞ্চলৰ উপৰিও পূব বৰক্ষেত্ৰী মৌজাৰ গলদীঘলা লোহাৰখাটা লাওতোলা আদি বিস্তৰ অঞ্চল এইবাৰ ভয়াৱহ বানপানী প্লাবিত হৈ যথেষ্ট ক্ষতিগ্ৰস্ত হৈছে। ৰাইজৰ দলৰ কেন্দ্ৰীয় আৰু নলবাৰী জিলা সমিতিয়ে 19 তাৰিখৰ পৰা অবিৰতভাৱে যোৱা 3টা দিন অঞ্চলটোত বাহৰ পাতি পৰিস্থিতি নিৰীক্ষণ কৰে। ৰাইজৰ দলৰ সহযোগত বিশিষ্ট সমাজকৰ্মী ৰাছেল হুছেইনে বান সাহায্য বিতৰণ কৰে। আনহাতে চৰকাৰক ক্ষতিগ্ৰস্ত ৰাইজক উচিত ক্ষতিপূৰণৰ দাবী জনাই ৰাছেল হুছেইনে। ব্যুরো রিপোর্ট মাই নিউজ এনি।